নমস্কাৰ ফ্ৰেণ্ডছ, বন্ধু বান্ধৱীসকল, ছাত্ৰ ছাত্ৰীসকল আৰু অভিভাৱকবৃন্দ। মই ইয়াৰ আগৰ এটা ভিডিঅ'ত পাৱাৰ এণ্ড এক্সপনেণ্টৰ কেইটামান ক্ৰিটিকেল টাইপৰ ইম্পৰ্টেণ্ট টাইপৰ এক্সাম্পল কৰি দিছিলোঁ আপোনালোকক, আৰু ভিডিঅ'টোৰ শেষত আপোনালোকক এটা হোমৱৰ্ক দিছিলোঁ। সেই হোমৱৰ্কটো মই আজি কৰি দিম, আপোনালোকে চাই থাকিব ভিডিঅ'টো। আৰু কেইটামান অকমান ক্ৰিটিকেল টাইপৰ কেইটামান প্ৰব্লেম দিম। এই প্ৰব্লেমবিলাক আপোনাৰ কম্পিটিটিভ পৰীক্ষাই হওক, NDA হওক, SSC হওক, তেনে বিভিন্ন ধৰণৰ পৰীক্ষাত এই পাৱাৰ এণ্ড এক্সপনেণ্টৰ এনেধৰণৰ অংক খুবেই প্ৰয়োজন হয়। তো আহক আমি আজি ষ্টাৰ্ট কৰোঁ এই পাৱাৰ এণ্ড এক্সপনেণ্টৰ আৰু কেইটামান এক্সাৰচাইজ। তাৰ আগতে মই যিটো আপোনালোকক হোমৱৰ্ক দিছিলোঁ সেইটো আজি কৰি দেখুৱাম। তো চাই থাকিব ভিডিঅ'টো। ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, আৰু এনেধৰণৰ ভিডিঅ'সমূহ পাবলৈ আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব। হোমৱৰ্ক এটা দিয়া আছিল, so that a plus c is equal to twice b if x to the power 1 by a y to the power 1 by b is equal to z to the power 1 by c দিয়া আছিলে। আৰু দিয়া আছিলে and দিয়া আছিলে y is equal to zx দিয়া আছিলে। যেতিয়া আমাক এনেধৰণে দিয়া থাকিব তেতিয়া দিয়া থকা পাৰ্টটো আপোনালোকে প্ৰথমতে ধৰি ল'ব। let x to the power 1 by a is equal to y to the power 1 by b is equal to z to the power 1 by c is equal to k. let এনেধৰণে ধৰি ল'ব প্ৰথমতে। এইটো ধৰি লোৱাৰ অৰ্থ হৈছে this equal to this, this equal to this and this equal to this. আপুনি এইটো means x to the power 1 by a is equal to k বুলি ক'ব পাৰে। ইয়াৰ 1 by a টো এই 1 by a টো আমি ইয়াৰ পৰা নোহোৱা কৰিম। এতিয়া 1 by a নোহোৱা কৰিলে ইয়াৰ পাৱাৰক প্ৰত্যেককে বোথ সাইডক আমি a ৰে মাল্টিপ্লাই কৰিম। বোথ সাইডক a ৰে মাল্টিপ্লাই কৰিলে a টো কেনসেল যাব, ইয়াত x থাকিব আৰু ইয়াত k a হ'ব। নেক্সট y to the power 1 by is equal to y to the power 1 by b is equal to k ললো। তো ইয়াত y is equal to k to the power b হ'ব। 1 by b ৰে 1 by b both side আমি পাৱাৰ b ৰে পূৰণ কৰিলে b কেনসেল হ'ল, ইয়াত k to the power b থাকিলে। সিমিলাৰলি z to the power 1 by c is equal to k হলে ইয়াত z is equal to k to the power c হ'ব। বুজি পাইছে নহয়? চাই ল'ব এইখিনি। বুজি নাপালে আপোনালোকে কমেণ্ট কৰি জনাই দিব। তো ইয়াত এইখিনি হৈ গ'ল আমাৰ। এতিয়া আমাক কৈছে কি y is equal to zx root over zx, y is equal to root over zx। তো y ৰ ভ্যালু কিমান আছে লিখি লওক। y ৰ ভ্যালুটো আছে এইটো k to the power b is equal to root z ৰ ভ্যালু কিমান আছে k to the power c, আৰু x ৰ ভ্যালু আছে k to the power a। হৈ গ'ল এইখিনি। তো আমি এতিয়া এইখিনি বোথ সাইডক আমি স্কোয়াৰ কৰিম। স্কোয়াৰিং বোথ সাইডক স্কোয়াৰ কৰি দিয়ক। স্কোয়াৰিং both sides তো both সাইডক স্কোয়াৰ কৰিলে কি হ'ব k b স্কোয়াৰ। ইয়াক স্কোয়াৰ কৰি ল'ম root k c k a স্কোয়াৰ কৰি ল'ম। তো এইটো স্কোয়াৰ কৰি ল'লে পাৱাৰ ফৰ্মুলা ইউজ কৰিব লাগিব। a to the power m whole to the power n, here means k to the power m into n, k to the power m into n হৈ গ'ল। তো ইয়াত হৈ যাব k to the power twice b, আৰু ইয়াত হৈ যাব এই ৰুট চিনডাল উঠি যাব স্কোয়াৰ কৰিলে, গতিকে kc into ka, এইটো ফৰ্মুলা হৈ গ'ল। এইটো হৈ গ'ল a to the power m into a to the power n
যদি এনেকৈ থাকে a to the power m plus n লিখিব পাৰোঁ। তো আমি এইটো লিখিব পাৰোঁ k to the power twice b is equal to k to the power a plus c বা c plus a যি লিখে। যদি পাৱাৰত বেজ একে হয়, পাৱাৰ দুটা সেম বুলি ক'ব পাৰোঁ। তো এইটো হৈ গ'ল ইয়াৰ পৰা twice b is equal to a plus c, c plus a যি লিখে, a plus b twice b হৈ গ'ল, অতি সহজে হৈ গ'ল। তো এনেধৰণে আমি অংকবিলাক কৰিব পাৰোঁ। ইয়াত লিখি দিলে হ'ল proved। পাৱাৰ ফৰ্মুলাবিলাক ইউজ কৰিব লাগিব। a to the power m into a to the power n, a to the power m plus n হৈ গ'ল, a to the power m into n, a to the power mn। তো এই ফৰ্মুলাটো ইউজ হৈ গ'ল ইয়াত। তো চিৰিয়েলি পাৱাৰ যেতিয়া ফৰ্মুলাবিলাক লবিলাক ইউজ কৰোঁ, আমাৰ অংকটো ষ্টেপ বাই ষ্টেপ হৈ যায়। চাই ল'ব আপোনালোকে বুজি পাইছেনে নাই, বুজি নাপালে কমেণ্ট কৰি কৈ দিব। নেক্সট আৰু এটা আমি এক্সাৰচাইজ লৈ লওঁ। নেক্সট এইটো এটা ইফ a to the power x is equal to m, a to the power y is equal to n and a square is equal to m to the power y n to the power x whole to the power z। তো দেখুৱাব লাগে so that x y z is equal to 1। তো এইটো আমি প্ৰুফ কৰিব লাগে। এইখিনি আমাক দিয়া আছে a to the power x, ইয়াত দিয়া আছে a to the power x is equal to m, a to the power y is equal to n, given that and also given that a square is equal to m to the power y into n to the power x whole to the power z। তো ইয়াত m means দিয়া আছে a to the power x whole to the power y, n দিয়া আছে n means a to the power y whole to the power x and whole to the power z। তো এইটো হৈ গ'ল, এইটো ফৰ্ম হৈ গ'ল a to the power m into n, এই দুটা মাল্টিপ্লাই হ'ব, এই দুটা আপোনাৰ মাল্টিপ্লাই হ'ব a to the power x y, এই দুটা মাল্টিপ্লাই হ'ব a to the power x y whole to the power z, a to the power m into a to the power n from। তো আমি ক'ব পাৰোঁ a to the power x y plus xy পাৱাৰ আছে z whole to the power z দিয়া আছে। তো এইখিনি যোগ কৰিলে a to the power twice x y, এইটোৰ পাৱাৰ দিয়া আছে z। তো এইখিনি আমি কৰিব পাৰোঁ a to the power twice x y z। এইখিনি ইয়াত এনেকুৱা ফৰ্মত আছে a to the power m whole to the power n means a to the power m into n multiply হয়, গতিকে এইখিনি a to the power twice x y z twice এইখিনি a to the power। ইয়াত কি আছে, ইয়াত আছে a square। পাৱাৰত যেতিয়া বেজ একে হয় পাৱাৰ দুটা ইকুৱেল বুলি ক'ম। বেজ ইয়াত a বেজ আছে, ইয়াত বেজ a, তো পাৱাৰ দুটা ইকুৱেল, 2 is equal to twice x y z। তো 2 is equal to twice x y z। 2 কেনচেল কৰিব পাৰোঁ, ইয়াত এই 2 আৰু এই 2 কেনচেল কৰিব পাৰোঁ, মানে বোথ সাইডক আমি 2 ডিভাইড কৰিব পাৰোঁ, তেনেকৈ ক'ব পাৰোঁ। তো যি উপায়েৰে বুজি পায় এই 2 ইপিনে আনিলে 2/2 is equal to x y z means x y z is equal to 1। proved। সহজে হৈ গ'ল, অতি সহজে হৈ গ'ল। তো ভিডিঅ'টো কেনেকুৱা লাগিছে আপোনালোকে এবাৰ কমেণ্ট কৰি জনাই দিব, ভাল লাগিব।
ট্ৰিক্স বা টিপছ যি কয় এই টিপছ এনেধৰণৰ অংকৰ টিপছবিলাক জানি থোৱা ভাল। তো নেক্সট চাই লওক। নেক্সট আৰু এটা এক্সাৰচাইজ দি আছোঁ মই। নেক্সট সেইটো এটা পাৱাৰ এণ্ড এক্সপনেণ্টৰ ছেম হয়। ইয়াত পি টু দি পাৱাৰ এ ইজ ইকুৱেল টু কিউ টু দি পাৱাৰ বি ইজ ইকুৱেল টু আৰ টু দি পাৱাৰ চি ইফ এণ্ড পি কিউ আৰ ইজ ইকুৱেল টু 1 এইটো সমান এইটো আৰু এইটো যদি হয় তেনেহ'লে চ' ডেট এ বি প্লাছ বি চি প্লাছ চি এ ইজ ইকুৱেল টু 0। তো ইয়াত দিয়া আছে পি এ কিউ বি আৰ চি ইজ ইকুৱেল টু কে লেট then PA is equal to K, then P is equal to K to the power 1 by A, then QB is equal to K is equal to Q is equal to K to the power 1 by B. এইখিনি কি কৰিছো ইয়াত A টো পাৱাৰটো নোহোৱা কৰাৰ কাৰণে বোথ সাইডক আমি 1 by A ৰে মাল্টিপ্লাই কৰিছো পাৱাৰক। তো ইয়াৰ 1 by A ৰে মাল্টিপ্লাই কৰিলে এনেকুৱা P A is equal to K আছে। তো P A into 1 by A is equal to K 1 by A 1 by A cancel গ'ল গতিকে P is equal to K 1 by A। তো সেম প্রসেস Q জায়গাত হয় সেম প্রসেস গতিকে Q is equal to K 1 by B। তো R C is equal to K গতিকে R is equal to K 1 by C। আকৌ দিয়া আছে given that দিয়া আছে আমাকে যে P Q R is equal to 1 P এর ভ্যালুটো ইয়াত বহাই দিয়ক K to the power 1 by A Q এর ভ্যালুটো বহাই দিয়ক K to the power 1 by B R এর ভ্যালুটো বহাই দিয়ক K to the power 1 by C is equal to 1। তো এইটো ফর্মুলা হল a to the power m এই ফর্মুলাটো হল a to the power m into a to the power n a to the power m into a to the power n into a to the power g কয় p q r g আছে গতিকে এইকিটা কি হয় আমাৰ k to the power 1 by a plus 1 by b plus 1 by c is equal to 1। বেস চাই আমি জানো a to the power 0 is equal to 1। ভিডিও এটা আছে আপোনালোকে চাই লব a to the power 0 is equal to 1 কি হয় a to the power 0 a into 0 কি নহয় মই ভিডিও এটা আপলোড কৰিছো আপোনালোকে চাই লব ইম্পৰ্টেন্ট হয় কন্ডিশন জানিব লাগে কিহৰ কাৰণে হৈছে চাই লব ভিডিওটো ৰিসেন্টলি দিছো। তো a to the power 0 is equal to 1 হয়। তো ইয়াত কি আছে 1 আছে। তো ইয়াত বেস কিমান আছে k এই জি সাইডৰ যত বেস যেনেকুৱা লাগে তেনেকুৱা বেস কৰি আমি 0 লিখি দিম। তো ইয়াত a আছে গতিকে k 1 by a plus 1 by b plus 1 by c k to the power 0 মই ইয়াত এলসিয়াম লৈ লিখিব পাৰো লিখা নাই শেষত মই কৈ দিম প্ৰসেসটো। তো ইয়াত হৈ গল বেস সেম হলে পাওয়ার একে হয় গতিকে 1 by a plus 1 by b plus 1 by c is equal to 0 হল। তো এইখিনি ইয়াতে কৰিলো গোটেইকিটা এলসিয়াম ললে কি হল a b c ইয়াত a আছে মানে b c ইয়াত b আছে মানে ইয়াত c a ইয়াত c আছে মানে a b is equal to 0 ক্রস মাল্টিপ্লাই কৰক কৰিলে কি হ'ব a b plus b c plus c a যেনেকে দিছে তেনেকে লিখিছো is equal to 0 proved হৈ গল। তো এনে ধৰণে ইয়াত মই কৈছিলো কি ইয়াত মই এলসিয়াম লৈ এই কামখিনি মই ইয়াতো কৰিব পাৰো এইখিনি কাম গতিকে ইয়াত নকৰি মই সিৰিয়ালি আহিলো ইয়াত বেসটো বনাই ললো দুও সাইডৰ বেসটো একে কৰি ললো k to the power 0 মানে 1 গতিকে এইখিনি হৈ গল এলসিয়াম লৈ ললো 0 হল এইটুক এইটোৰে মাল্টিপ্লাই মানে এইটুক এইটোৰে মাল্টিপ্লাই কৰিলে 0 হ'ব গতিকে bc ca ab is equal to 0 proved। তো এনে ধৰণৰ অঙ্কসমূহ আপোনালোকে চাই থাকিব আৰু যদি এনে ধৰণৰ অঙ্ক আৰু যদি আপোনালোকক লাগে
মোক লাইক কৰি কমেণ্ট কৰি জনাই দিব আৰু মই আপোনালোকক এনে ধৰণৰ অজস্ৰ অংক দিব পাৰোঁ কৰি। যদি আপোনালোকৰ ডিমাণ্ড হয় আপোনালোকে মোক জনাই আৰু দিয়ক, তেতিয়াহ'লে মই আকৌ এনে ধৰণৰ ইয়াতকৈ আকৌ বেছি এক্সাৰচাইজ এক্সাম্পল কৰি বেলেগ বেলেগ ধৰণৰ এক্সাম্পল কৰি আপোনালোকক দিম। আৰু মোৰ ভিডিঅ'সমূহ চাবলৈ আপোনালোকৰ মোৰ এই ভিডিঅ'টোৰ শেষত ৰাইট ছাইড আৰু লেফ্ট ছাইডত প্লেলিষ্টসমূহ দিয়া হ'ব। আপোনালোকে তাত গৈ ক্লিক কৰিলে গোটেই ভিডিঅ'সমূহ দেখা পাব। হিন্দীতো আছে, অসমীয়াতো আছে, আপোনালোকে চাই ল'ব। আৰু যদি সঁচাকৈ আপোনালোকে মনৰ পৰা এই চেনেলৰ আপোনালোকৰ ভিডিঅ'সমূহ ভাল লাগিছে, লাইক কৰি কমেণ্ট কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। এনে ধৰণৰ ভিডিঅ'সমূহ আগলৈ আপোনালোকে পাই থাকিব, আপোনালোকৰ সহায় হ'ব। তো আজিলৈ এৰিছোঁ বন্ধু বান্ধৱী, ছাত্ৰ ছাত্ৰীসকল আৰু মোৰ মৰমৰ অভিভাৱকবৃন্দ। থেংক ইউ, বাই বাই, টেক কেয়াৰ।